हेलो एवरीवन, वेलकम टू माय चैनल प्रकृति शर्मा म्यूजिक। आज एक विशेष भिडिओ गानर कथा कबले भिडिओ बनाल। जिस मोर आगर गीतकटा शुनी से रजनीगंधा इतना कि नुटा गीते अंकुर शर्मा लिखा, अंकुर शर्मा दाय लिखा, अंकुरदार लगत गीत एटा गार हेपा आसिले। आरु आजि आमि एटा गीत माने गान रेकर्डिंग करिलु, खूबे भाल लागिले गाय पेले। तार अलपमान पिक्चार्स भिडिओस आपनलोकर लगत शेयर करिछु। आरु गीत तो आमि गाइछु अतनु काश्यपर कारणे, तेर कारणे नहय सत्यम पनियर कारणे। खूब सोनकाले आपनलोके शुनिबले पाबो। गीत तो बुलि कले भूल हबो, एटा एटा माशअप कभार सॉन्ग हय। इयात चारिटा गीत आछे, एटा अलपमान पुरनी, बाकी किटा पूरा नतुन गान हय। अरिजित सिंहर गान हय, बेले बेले गान आछे, निश्चय कय आपनलोक जानाम, आपनलोके जानिबो केदमान पिसते। आरु भिडिओ तो माने गीत तो करिबो जाउते अलपमान भिडिओस कय राखिसिलु, आपनलोकर लगत शेयर करिछु, आशा करू आपनलोके ভাল পাবো। আজি আমি এটা গান রেকর্ডিং করিলো, অঙ্কুটার লগত ডুয়েট গাবলে বহু দিনৰ পৰা ইচ্ছা আছিলে, বাট হেতু আমাৰ হৈ উঠা নাছিল। কিবা কৰি আমি এটা মানে কেইদিনমানৰ পৰা প্লেনিং এটা কৰি পেলাই গানটা বনালো। খুব সোনকালে আপোনালোকে চাব পাৰিব নিশ্চয়কৈ গানটো, ভিডিঅ'ৰ সহ আহিব। আৰু আমি দুয়োজনে গাইছো, এইটো মেশআপ সঙে হয়, নতুন গান ইমানেই। আৰু আশা কৰিছো আপোনালোকে গীতটো আদৰি ল'ব। গানটো ৰেকৰ্ডিং কৰাৰ পিছত অংকুটা অকণমান কওকচোন কেনেকুৱা লাগিলে? অঁ, ভাল লাগিলে। এফৰ্ট দিবলগীয়া হৈছে। আমি প্ৰকৃতি আৰু মই বহুত দিনৰ পৰা কাম কৰি আছো, যদিও ডুৱেট গান নাই গোৱা ন, নাই গোৱা। সো দিছ ইজ দ্য ফাৰ্ষ্ট ওৱান, এটা হিন্দী কভাৰ। অকণমান কোন কিটা গান আছে অলপমান কৈ দিওক। দু দিন ৰহে হ্যায় মগৰ চুপকি চুপকি, আৰু অৰিজিত সিঙে গোৱা কিছুমান আছে। আশা ৰাখিছো আৰু, নকব নালাগে দিয়ক, সোনকালে শুনিবলৈ পাব। আশা ৰাখিছো সোনকালে মানে আপোনালোকৰ আগত যাতে দিব পাৰোঁ। আৰু সেয়া আমাৰ ৰেকৰ্ডিষ্ট দীপক শৰ্মা আৰু দীপু দা, যি মিউজিক কৰি ফেলে চোৱা নাই, দেখুৱাই দিছোঁ অলপমান। तुझ पे ही तो मेरा हक है।